ধরে থাক ওটা, ওটা ধরে থাক তুই। বাও লম্বু আজি জি আমার নষ্ট নহয় এই দলংটো উৰি যাব নোৱাৰি, তাৰ কাৰণে চাইডপান আছে ইয়াত। মুঠতে ইয়াত 7 এতিয়া অকল দলঙৰ কাৰণে 4.5 কোটি কিমান বাৰ লাগ আছে, আৰু চাইডপানটো মিলাই মিলাই মুঠতে 8-9 কোটিমান যাব ইয়াৰ কিবাটো দলংটো এই ব্ৰিজটো। মুঠতে 1 বছৰৰ ভিতৰত মই ভাবোঁ 1 বছৰৰ ভিতৰতে কমপ্লিট হ'ব, ইমান ডাঙৰ ব্ৰিজ নহয় যিহেতু। আৰু আমি ভাবিছোঁ আৰু নতুন এইফালে মেডিকেল যোৱা ৰাস্তা একটা আপোনালোকৰ কাৰণে কানেক্টিং একটা আৰু ব্ৰিজ প্ৰয়োজন আছে, এইফালে ডাইৰেক্ট মেডিকেল কলেজ যাব পৰা। 4-5টা গাঁৱৰ বহুত বছৰৰ পৰা এইখিনি ৰাইজৰ মানুহ, এইখিনি অঞ্চলৰ ৰাইজে মাছৰঘাট ইয়াত দলং বিচাৰি আছিলে বহুত বছৰৰ পৰা, কিন্তু আমি দিব পৰা নাছিলোঁ। গতিকে আমি এই বছৰত ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰা, ৰেভিনিউ কালেকশ্যনৰ পৰা এই দলংটো নিৰ্মাণ কৰি দিয়া হ'ব। গতিকে টোটেল 7 বাউণ্ড কিবা কিবি লৈ পেলাই 8-9 কোটিমান যাব। এতিয়া অকল দলংটো 4.5 কোটি, এতিয়া 7 বাউণ্ড আৰু কিবা কিবি প্ৰটেকশ্যন লাগে, সেইটো মিলাই মুঠতে 8-9 কোটিত এই দলংটো কমপ্লিট হ'ব। গতিকে আমি যিটো ৰেভিনিউ ডিপজিটৰ পৰা সেইটো দলংটো আমি বনাই দিম। সেইখিনি আৰু আমাৰ এটা এইফালে আমাৰ মৰা নদীৰ ওপৰত এটা দলং হ'ব, আৰু চামুখা না গৌৰাং, চামুখা গৌৰাং তাৰমানে ডাইৰেক্ট মেডিকেল যাব পৰা, সেইখিনি দুটা দলং বাকী আছে, সেইটো আমি গোটেই সোনকালে ফাউণ্ডেশ্যন দিওঁ। সেইখিনি AGP, BGP আৰু PPF এলাইন্সত আমাৰ BTC BTC ইলেকশ্যনটো হ'ব, হ'ব মানে আমি খেলিম AGP, BGP আৰু PPF মিলাই পেলাই আমি খেলিম। স্যাৰ ছিট শ্বেয়াৰিং কেনেকৈ হ'ব বিচাৰে? তিনিটা ছিট শ্বেয়াৰিং আমি আলোচনা কৰিছে, AGP-কো দিম আমি, BGP-কো আমি দিম, আৰু PPF বাকী ছাৰ UPPL-এ কৈ আছে যে মানে BPF আৰু UPPL-ৰ মাজত এবাৰ মিলা মিছা হ'ব পাৰে। মিলা মিছা এনেকুৱা, আমি প্ৰপ'জাল দিছোঁ, প্ৰপ'জাল নহয় আমাৰ তৰফৰ পৰা আমি কৈছোঁ যে পাৰ্টি একটাই হ'ব লাগে, পাৰ্টি একটা হ'ব লাগে, চবেই বিচাৰি আছে। পাৰ্টি একটা হ'লে মানে UPPL-ৰ যিখিনি 7 জন MCLA আছে সেইটো চব আহি যাব, বাকী বাক্সা আৰু ওদালগুৰি দাবী আৰু এডজাষ্ট কৰিব পাৰি, কিন্তু পাৰ্টি একটাই হ'ব লাগে। মই যিখিনি প্ৰপ'জাল দি আছে কিন্তু ইহঁতৰ পৰা এনে কৈ আছে যে আমি এনেকুৱা পাৰ্টি এক পোৱাটো এতিয়া সম্ভৱ নহয়, আমি ছিট শ্বেয়াৰিঙত থাকিম, ছিট এইফালে এইফালে কৰিম। মই কৈছোঁ এনেকুৱা হ'লেতো আকৌ আগত যিটো গণ্ডগোল হৈছে সেইটো নিচিনা গণ্ডগোল হ'ব। মইতো পাৰোঁ ছিট শ্বেয়াৰ কৰিবলৈ, কিন্তু আপোনালোকৰ পাৰ্টিও আমাৰ পাৰ্টিও ইয়াত মানে একমত নহ'ব, একমত নহ'ব মানে আকৌ গণ্ডগোল হ'ব আগৰ বছৰত যেনেকৈ হৈছে। সেইকাৰণে আমি কৈছোঁ একদমবাৰে এনেকুৱা হ'ব নালাগে, ছিট শ্বেয়াৰিঙত যাব নালাগে, আমি পাৰ্টি একগোট হওক, বাছ BPF একটাই হ'ব লাগে পাৰ্টি। সেইখিনি প্ৰপ'জাল মই দি আছোঁ, আজিলৈকেও ফাইনেল হোৱা নাই, আলোচনাটো কণ্টিনিউ চলি আছে। আৰু আমি এটা প্ৰপ'জাল দিছে ইউজি ব্ৰহ্মক আমি ৰাজ্যসভা MP দিম, ইয়াতকৈ আৰু কি ডাঙৰ কথা। 7 জন MCLA আছে ইহঁতৰ, সেইটো BPF হৈ এক্সেটিছ থাকিব, বাক্সা আৰু ওদালগুৰিত মই আৰু কিছু ছিট এডজাষ্ট কৰিম, আকৌ ৰাজ্যসভা MP মই ইউজি ব্ৰহ্মক দিম, সেইখিনি প্ৰপ'জাল মোৰ পৰা দিয়া আছে। কিন্তু ইহঁতে কৈ আছে
আজের দিনের পার্টি একটু অসম্ভব অসম্ভব মানে সম্ভব নয় সম্ভব নয় পার্টি একটা হওয়াটা আমি কৈছো বিপিএফ দল একটাই হব লাগে পার্টি তেতিয়াহলে আমি রাজ্যসভায় শিবব্রহ্মক ইমিডিয়েটলি দিব পারে আপনার সাতজন এম সি এল এ আছে যেটা আসবে এক সেটিস আর বাক্সা আর ওদালগুড়ি আর মানে কিছু মানুষ অ্যাডজাস্ট করব স্যার মুঠতে বিদেশি অঞ্চলে একটা দল গঠন করব কারণে আপনি চেষ্টা করে আছে কি দল একটা দল দল এটাই হব লাগে বিপিএফ ইয়ার মাঝে সামরি লব সব একটাই দল হব লাগে এফালে ইউপিপিএল এফালে বিপিএফ থাকি কিবা ইউনাইটেড হয় ইউনাইটেড টুটু হয় সিট শেয়ারিং করাটো একটু ইউনাইটেড থাকে ইউনাইটেড নয় ইহতে কয়ে আছে সবে বিচারি আছে যে ইউনাইট হব লাগে ইউনাইট হব লাগে কয় ইউনাইট হওয়াটো ময়ও বিচারিছো ময়ও বিচারিছো ইউনাইট হওয়াটো আর প্রপোজাল মোর সেইটোয়ে কিন্তু ইহতে কয়ে আছে যে এতিয়া ইউনাইট হওয়াটো অসম্ভব পার্টির নিজা নিজা পার্টি থাকি পেলায় সিট শেয়ারিং করব লাগে এইটাই কৈছে ইহতে কিন্তু মই কৈছো যে এনেকুৱা হলে আগত বছৰৰ প্ৰথমত যেনেকৈ গণ্ডগোল হৈছে এনেকুৱা গণ্ডগোল হ'ব সেইটো নালাগে আমি একঠাই হ'ব লাগে এতিয়া মিলামিচা হোৱা নাই ভিতৰত কণ্টিনিউ চলি আছে আলোচনা নৱচৰণীয়া কৈছে 37 এইবাৰ আকৌ জিতিব কৈছে এইবাৰ বিশ্ব নৱচৰণীয়াটো হ'ল আমাৰ এই ইহঁতৰ হিৰ মোৰ হিৰ নহয়